Riser to learn Mukok and Seller Honmuko Dolto Neta Kormi Utal Protibat. Guahati Kirti Ban, Bidutor Oitatik, Muscle Brinter, Birutitari, Protibat, Hyposto Dolto Neta Kormi. Guahati Kirti Ban, Nedekam, with commentary Soku Kuribuli Abanzon, I say, Eco called Protibat Kare. Hate Hate play card Loy Protibat, Hyposto Kuri, Kirti Ban, Ruth, and Bidutor Basur Hakwa Dabi, Riser Dollar Neta Kormi Kokolor. যেটো প্রতিবাদী কার্যসূচী গ্রহণ কৰিছো আজি আপোনালকে দেখিছে যে এই সরকারখনে এটা যেতিয়া বিদ্যুৎ মাছুল বৃদ্ধি কৰা হয় তেতিয়া এটা ৰাজহুৱা খুনানীৰ ব্যৱস্থা কৰিব লাগে জনগণৰ কি অসুবিধা হৈছে সেই কথা তেওঁলোকে কিতেও জনগণৰ মতামত নলয় তেওঁলোকে যেতিয়া ফ্লাইঅভাৰ বনোৱাৰ কথা কৈছে আজি মালিগাঁওৰ ফ্লাইঅভাৰ বনাইছে ভৰলুমকত কি অৱস্থা হৈছে আপোনালকে দেখিছে আগতে মালিগাঁওৰ পৰা হোতে যিমান সময় লাগে আজিকালি ভৰলু পাৰ হোতে ইমান সময় লাগে জদে মদে তেওঁলোকে ফ্লাইঅভাৰ বনাইছে কিন্তু বানপানীৰ কি অৱস্থা আছে আজি বিদ্যুৎ মাছুল তেওঁলোকে আজি চৰকাৰখনে যি জুৰুলা অৱস্থা আজি যি চৰকাৰখনৰ আৰ্থিকভাৱে তেওঁলোকে আসলতে জুৰুলা আজি 150,000 কোটি টকাৰ ঋণ আজি স্বাধীনতাৰ পিছত আজি এই চৰকাৰখনে আসলতে সকলো অভিলেখ ভংগ কৰিছে মাত্ৰ 2 বছৰ 3 মাহত তেওঁলোকে প্ৰায় 50,000 কোটি টকা ঋণ লৈছে আজি 50,000 কোটি টকা ঋণ লোৱাৰ পিছত জধে মধে প্ৰতি মাহে মাহে কিয় বিদ্যুতৰ মাছুল বৃদ্ধি কৰা হৈছে